মুখ্যমন্ত্ৰী মহোদয়ে এটা ডাঙৰ ঘোষণা সকলোকে জানিবলৈ দিছে যে ছ' ভিডৰ থাউনিলাও টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে হয় মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি আপোনালোকে যিহেতু ফৰ্ম পূৰ কৰিছে তেনেহ'লে ফৰ্ম জমা দিয়াৰ তাৰিখ আপোনালোকৰ নিজৰ নিজৰ জিলাত কেতিয়া হ'ব ছ' যদি আপোনালোকে ভিডিঅ'টো চাই আছে ডিব্ৰুগড়ৰ পৰা কোনোবাই চাই আছে শিৱসাগৰৰ পৰা কোনবাই চাই আছে নগাঁৱৰ পৰা তেনেহ'লে আপোনালোকে ফৰ্ম কেতিয়া জমা দিব লাগিব আৰু আপোনালোকে বিজনেছ প্লেন যিহেতু আপোনালোকে বিজনেছ প্লেন বনাবলগীয়া হৈছে সেয়ালৈকে আপোনালোকে ছাগলী হক গাহৰি হওঁক যিয়ে নহওক আপোনালোকে বিজনেছ প্লেন কেনেকুৱা আপোনালোকৰ হিচাপত হ'ব লাগিব আপোনালোকে সেই বিজনেছ প্লেনটো বনাওঁতে ভুল নকৰিব আপোনালোকে কেনেকুৱা ধৰণৰ বনাব লাগিব যদি ভুল কৰে কি হ'ব আৰু আপোনালোকে বহুতে সুধি আছিলে যে ফটো কেনেকুৱা হ'ব লাগিব অমিত বৃক্ষ আন্দোলনত গছপুলি ৰোৱা ফটো যিহেতু দিবলগীয়া হৈছে সেই ফটোটো কেনেকুৱা হ'ব লাগিব আপোনালোকে ফটো দি দি কেতিয়াও ভুল নকৰিব আৰু লগতে আটাইতকৈ গুৰুত্বপূৰ্ণ এটা আপোনালোকে প্ৰশ্ন কৰি আছিলে যে এছ এছ জি আপোনালোকৰ চেল্ফ হেল্প গ্ৰুপ এম আই এছ ক'ডটো আপোনালোকে ক'ত পাব ফৰ্মখন ভুল হ'লে কি কৰিব চ' এই সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে অলপ পৰিষ্ক্ৰিপ্ট নকৰাকৈ শেষলৈকে চাওক আৰু শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই কেনে পালে সুন্দৰভাৱে কমেণ্ট এটা কৰি জনোৱাৰ লগতে আপোনালোকক এইখিনিতে এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি মোৰ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলাইকণটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় চ' এইখিনিতে আপোনালোকক মই এইখিনিতে ক'ব বিচাৰিছোঁ যদি ভিডিঅ'টো আপোনালোকে চাই আছে সম্পূৰ্ণকৈ চাম বুলি ভাবিছে তেনেহ'লে সম্পূৰ্ণকৈ চাওক আৰু আপোনালোকৰ নিজৰ নিজৰ ফৰ্মখন উলিয়াই লওক যিহেতু মই ফৰ্মখন ফিল কৰিলোঁ আৰু কিছুমান গাইডলাইন অনুসৰি মই ফৰ্মখন আপোনালোকক ভিডিঅ'ৰ জৰিয়তে দেখুৱাই দিব নোৱাৰোঁ চ' সেইবাবে আপোনালোকক নাম্বাৰ ৱাইজত সকলোখিনি ডিটেইলছ আপোনালোকক জনাই দিবলৈ গৈ আছো ভিডিঅ'টো আপোনালোকে শুনি থাকক চাই থাকক আপোনালোকে আৰু আপোনালোকৰ ফৰ্মখন উলিয়াই লওক ক'ত কি লিখিব লাগিব আপোনালোকে যিহেতু সুধি আছিলে একৈছ নম্বৰটো কি হ'ব এই সকলোৱে এ টু জেড আপোনালোকক সুন্দৰভাৱে বুজাই দি আছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ এতিয়া পোনপ্ৰথম আপোনালোকে ফৰ্মখন উলিওৱাৰ পাছত আপোনালোকৰ হয়তো ফৰ্মখনত আপোনালোকৰ ষ্টাম্প মৰা নাম্বাৰ এটা আছে সেয়া লাগে আপোনালোকৰ চাৰিটা হওক ছটা হওক যিয়ে নহওক যদি আপোনালোকে নাই তেতিয়া সেইটো আপোনালোকে বহুতে কৈ আছে যে চিৰিয়েল নম্বৰটো কমিক নম্বৰটো অফিচৰ ফালৰ পৰা দিব ওপৰৰ ফালৰ পৰা দিব চিৰিয়েল নম্বৰটো আপোনালোকৰ ফৰ্মখনৰ চিৰিয়েল নম্বৰটো হয় যদি আপোনালোকৰ ষ্টাম্পটো মৰা হৈ আছে আপোনালোকৰ নাম্বাৰটো আছে তেনেহ'লে আপোনালোকে সেই বক্সটোত আপোনালোকে লিখিব পাৰে যদি আপোনালোকৰ সেই চিৰিয়েল নম্বৰটো ফৰ্মখনত কিবা কাৰণে নাই বা আপোনালোকে সেইখিনি তেনেধৰণে আপোনালোকৰ সেইখিনিত নাই তো তেনেহ'লে আপোনালোকে সেই ঘৰটো এৰি যাব সোঁচাইডে আপোনালোকৰ ওপৰত দেখিলে আপোনালোকে পাছপৰ্ট চাইজ ফটো একবি যিগৰাকীয়ে এই যি আবেদন কৰিছে তেওঁ পাইছে এই ফৰ্মখন তেওঁ লগাব লাগিব পাছপ'ৰ্ট চাইজত তাৰপৰা এক নম্বৰটো আহিলে আত্মসহায়ক গোটৰ সদস্যৰ নাম তো নিজৰ নামটো তেওঁ লিখিব কেপিটেল লেটাৰ যদি ইংৰাজীত লিখে আৰু মই ছাজেষ্ট কৰিম যে বেছিভাগ আপোনালোকে ফৰ্মখন পাৰিলে ইংৰাজীতে লিখক তেতিয়া মানে কি হয় সকলোখিনি তথ্য আপোনালোকৰ ধৰক আপোনালোকৰ বেংকৰ নাম হওক সেইখিনি সকলোখিনি দেখিবলৈ ভাল হয় বাৰু যিকেই হওক মুঠৰ ওপৰত আপোনালোকে যদি ইংৰাজীত লিখে কেপিটেল এটাত লিখিব সকলোখিনি ইংৰাজীতে ফৰ্মখন পূৰ কৰি দিব আৰু যদি অসমীয়াত লিখে অসমীয়াতে লিখিব আৰু বহুতেই এইটো সুধি আছিলে যে মই কেইটামান ইংৰাজীত পোৱালোঁ সংকল্প পত্ৰখন অসমীয়াত হ'ল কিবা ভুল হ'ব নি ভুল হ'বলগীয়া কোনো একো অসুবিধাই নাই আপোনালোকে চিন্তা কৰি নাথাকিব মিছাতে আৰু আপোনালোকে আৰু এটা সুধি আছিলে যে হোৱাইটনাৰ মাৰিলে বা ভুলটো মই কাটি দিলোঁ এতিয়া চাওক আপোনালোকে বেংকৰ এটা একাউণ্ট নম্বৰত একটো ঠাইত দুই হ'ব লাগিছিলে তেনেহ'লে আপোনালোকে একটো ভাগেই দি দিব নিশ্চয় আপোনালোকে কাটিবি নি দুইটো দিব শুদ্ধ হ'লে আপোনালোকে পইচাটো পাব চ' সেইবাবে যদি অকণমানো কিবা কাটকুট হৈছে বিশেষ একো চিন্তা কৰিবলৈ দৰকাৰ নাই পৰাপক্ষত আপোনালোকে ফৰ্মখন কাটকুট কৰিবলৈ মানে সেইখিনি কাটকুট কৰাৰ পৰা বিৰত থাকিব কথা সেইটোৱে বহুত বেছি চিন্তা নকৰিব প্ৰথম নামটো আহিলে আপোনালোকৰ তাৰপৰা আপোনালোকৰ আত্মসায়ক গোটৰ নামটো আহিলে আপোনালোকৰ দুই নম্বৰতে আত্মসহায়ক গোটৰ নামটো আহিলে আপোনালোকৰ তিনি নম্বৰ আহিলে আত্ম আত্মসহায়ক গোটৰে এম আই এছ ক'ডটো এতিয়া এম আই এছ ক'ডটোৰ ক্ষেত্ৰত বহুতৰে এটা খেলমেট লাগি আছে ক'ত পাম কি হ'ব সেইটো ক'ডটো আপোনালোকৰ যদি আপোনালোকে পোৱা নাই তেনেহ'লে আপোনালোকক সখী বাইদেউসকলে যেতিয়া আপোনালোকে ফৰ্ম জমা দিবলৈ যাব তেতিয়া আপোনালোকে দি দিব সেইটো অপশ্যন এৰি থৈ যাব যাতে আপোনালোকৰ ফৰ্মখন লেতেৰা নহয় গম পালে আপোনালোকৰ কথাটো সেইটো সখী বাইদেউসকলে পাব চাৰি নম্বৰতে আহিলে আপোনালোকৰ মোবাইল হ'বটো মোবাইল নম্বৰটো আপোনালোকৰ এইটো মোবাইল নম্বৰ দিব যিটো মোবাইল নম্বৰ নেকি আপোনালোকে সচৰাচৰ ব্যৱহাৰ কৰি থাকে পাৰিলে আপোনালোকৰ ধৰি লওক বেংকৰ একাউণ্টৰ লগত লিংক হৈ থকা বা আধাৰ কাৰ্ডৰ লগত মুঠৰ ওপৰত ব্যৱহাৰ কৰা মোবাইল নম্বৰটো দিব যাতে আপোনালোকৰ আগন্তুক দিনত কিবা অ' টি পি বা ইনফৰ্মেশ্যন আহিবলগীয়া থাকিলে আপোনালোকে সঘনে পটককৈ পায় তাৰপৰা আপোনালোকৰ আহি গ'ল পাঁচ নম্বৰটো আপোনালোকৰ জাতিটো এতিয়া বহুতে সুধি আছে আপোনালোকে জাতিটোত কাষ্টৰ চাৰ্টিফিকেট প্ৰয়োজন হ'ব নেকি কোনো ধৰণৰ কাষ্ট চাৰ্টিফিকেট প্ৰয়োজন নাই ইয়াতে কোনো ধৰণৰ উল্লেখ নাই জাষ্ট আপোনালোকে টিকমাকটো দি দিব যদি অ' বি চি হয় অ' বি চিভাগে জেনেৰেল হ'লে জেনেৰেল আৰু এছ টি হ'লে এছ টি আৰু এছ চি হ'লে এছ চি গম পালে আপোনালোকে ছয় নম্বৰটো ছয় নম্বৰটো হৈছে আবেদনকাৰী মৰাণ বা মটক জনগোষ্ঠী অন্তৰ্ভুক্ত হয় নেকি যদি অন্তৰ্ভুক্ত হয় জাষ্ট টিকমাৰ্কটো দি দিব হয়তো আৰু যদি নহয় নহয় টিকমাৰ্কটো দি দিব ৰাইট চিন্তাল আৰু আবেদনকাৰী সাত নম্বৰটো আবেদনকাৰী চাহ জনজাতিৰ অন্তৰ্ভুক্ত হয় নেকি যদি হয় আগৰ ওপৰত হয়তো টিকমাক দিব নহ'লে নহয় টিকমাক দিব তাৰপৰা আহিলে আপোনালোকৰ আঠ নম্বৰ ছেভিংছ বেংক একাউণ্ট নম্বৰ যদি একাউণ্ট নম্বৰ আপোনালোকৰ নাই তেনেহ'লে অতি সোনকালে খুলি লওক যদি আছে আপোনালোকৰ এই বেংকৰ একাউণ্টটো নম্বৰ দিওঁতে শুদ্ধক দিব যাতে কোনো ধৰণৰ ভুল নহয় যিহেতু আপোনালোকে আপোনালোকৰ নিজৰ নিজৰ বেংক একাউণ্ট নম্বৰত পইচাটো সোমাব তাৰপৰা আহিলে বেংকৰ নাম আপোনালোকে বহুতে সুধি আছিলে বেংক কোন বেংক লাগিব কি বেংক লাগিব বেংকৰ আপোনালোকৰ যিকোনো এংক হ'লে হ'ব আপোনালোকে সেয়া লাগে আছাম গ্ৰামীণ বিকাশ বেংক হওক ষ্টেট বেংক হওক ইউ বি আই হওক যিয়ে নহয় আপোনালোকে যিকোনো বেংক হ'লে হৈ যাব তাৰপৰা দহ নম্বৰ আহিলে আপোনালোকৰ শাখাটো আপোনালোকে বেংকটো য'তে নাথাকক তাত এটা শাখাৰ নামটো থাকিব সেই নামটো আপোনালোকে তাত লিখি দিব তাৰপৰা ধৰি লওক আপোনালোকৰ এঘাৰ নম্বৰটো আহিলে আই এফি চি ক'ডটো বেংকৰ যিকোনো ব্ৰাঞ্চত এটা আই এফ চি ক'ড থাকে সেয়া লাগে জি বেংকে নহওক এছ বি আই ইউ বি আই আপোনালোকৰ গ্ৰামীণ হওক তো তেতিয়া আপোনালোকে সেই যিটো আপোনালোকৰ আই এফ চি ক'ডটো শুদ্ধকৈ দিব সেইটো শুদ্ধকৈ দিলে আপোনালোকৰ একাউণ্টত পইচাটো সোমাব এইটো নাভাবিব যে আপোনালোকে একাউণ্ট নম্বৰটো শুদ্ধকৈ দিছো পইচাটো সোমাবই এইটো কিবা এটা ভুল হ'লে একো নাই তো আপোনালোকে এ আৰ ফিজি ক'ডটো শুদ্ধকৈ দিব গম পালে আপোনালোকে নেক্সট আহিলে আপোনালোকৰ গাঁও নম্বৰটো গাঁওখনৰ নাম গাঁওখনৰ নাম আপোনালোকে দিব শুদ্ধকৈ মুখে মুখে ব্যৱহাৰ হৈ থকা গাঁওখনৰ নাম নিদিব যিটো আপোনালোকে ডকুমেণ্টত ব্যৱহাৰ হৈ আছে সেইটো আপোনালোকে দিব তাৰপৰা আপোনালোকৰ আহিলে তেৰ নম্বৰটো গাঁও পঞ্চায়ত গাঁও পৰিষদ উন্নয়ন সমিতি গাঁও উন্নয়ন সমিতিৰ এম চি এছ সমষ্টিৰ নাম আপোনালোকে প্ৰথমতে গাঁও পঞ্চায়তটোত টিকমাক দি পিনি আপোনালোকে নিজৰ পঞ্চায়তটোৰ নাম লিখিব তাৰপৰা উন্নয়ন খণ্ডটো আহিল আপোনালোকৰ চৈধ্য নম্বৰ আপোনালোকৰ ডেভেলপমেণ্ট ব্লক যিটো আপোনালোকৰ পৰে সেইটো আপোনালোকে দিব পোন্ধৰ নম্বৰতে আহিলে আপোনালোকৰ জিলা নাম জিলাৰ নাম দিব আৰু ষোল্ল নম্বৰ ক'ত এটা আছে বিধানসভা সমষ্টিৰ নাম শেহতীয়া সমষ্টি পুনৰ নিৰ্ধাৰণ আয়োগৰ প্ৰতিবেদন অনুসৰি তো আপোনালোকে কি কৰিব আপোনালোকৰ যিটো সমষ্টি আছিলে আগত ধৰি লওক এতিয়া আপোনালোকৰ সাল সলনি হল সাল সলনি হোৱা নতুন সমষ্টিটোৰ নাম দিব তাৰপৰা আপোনালোকৰ খন উবাহিলে ফটোযুক্ত ভোটাৰ পৰিচয় পত্ৰ নম্বৰ আপোনালোকৰ ভোটাৰ কাৰ্ড নিশ্চয় আছে তেনেহলে আপোনালোকৰ ভোটৰ কাৰ্ডৰ সেই নম্বৰটো তাতে দি দিব খ নম্বৰটো আহিলে আপোনালোকৰ ভোটকেন্দ্ৰৰ নাম ভোটকেন্দ্ৰৰ নামটো লিখিব আৰু ভোটকেন্দ্ৰৰ নং এতিয়া কি হৈছে সমষ্টিবিলাক যিবিলাক আকৌ এ বেলেগ বেলেগ হৈ গ'ল আগতে আপোনালোকৰ বেলেগ এটা আছিলে এতিয়া বেলেগ এটা লগত চামিল হ'ল তেতিয়া হয়তো আপোনালোকৰ সেই ভোটকেন্দ্ৰৰ নংটো সলনি হ'ব পাৰে সেই অপশ্যনটো আপোনালোকে এৰি থৈ যাব যেতিয়া আপোনালোকে ফৰ্মখন ছাবমিট দিবলৈ যাব সকী বাইদেউসকলক সুধি পিনি সেইটো দি দিব তাৰপৰা সোতৰ নম্বৰটো আহিলে আপোনালোকৰ সন্তানৰ সংখ্যা সন্তানৰ সংখ্যাটো আপোনালোকে লিখিব যিজনে হয় আপোনালোকৰ দুজন আছে তিনিজন আছে যি হয় আপোনালোকে তাত লিখিলে তাৰপৰা ওঠৰ নম্বৰটো আছে বিদ্যালয়লৈ যোৱা তিনিৰ পৰা চৈধ্য বছৰ বয়সৰ কনাৰ সন্তানৰ সংখ্যা যদি প্ৰযোজ্য হয় যদি আপোনালোকৰ ঘৰত বিদ্যালয়লৈ যাবলগীয়া তিনিৰ পৰা চৈধ্য বছৰ কন্যা সন্তান আছে তেনেহ'লে আপোনালোকে লিখিব লাগিব তেতিয়া আপোনালোকে কেইজন আছে এগৰাকী থাকিলে এগৰাকী দুগৰাকী থাকিলে দুগৰাকী যদি নাই আপোনালোকৰ নাই সেইটো কোনো ধৰণৰ চিন্তা কৰিবৰ বিষয় নাই তাৰপৰা আহিলে আপোনালোকৰ বিদ্যালয়ত কন্যা সন্তানৰ নামভৰ্তি কৰা হৈছেনে নে নাই যদি প্ৰযোজ্য হয় আপোনালোকে সেই ওপৰত যদি আপোনালোকে কন্যা সন্তানটো দিয়ে তেৰ পৰা চৈধ্য বছৰ বয়সত আছে বুলি তেতিয়া আপোনালোকৰ তলত যদি আপোনালোকে ভৰ্তি কৰাইছে হয় আৰু যদি আপোনালোকে নাই তেনেহ'লে নহয় সেইটো আপোনালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই তাৰপৰা আহিলে আপোনালোকৰ বিশ নম্বৰটো অমিত বিষ আন্দোলনৰ ৰোপণ কৰা গছ পুলি কেইটা জীয়াই আছে নে ডাঙৰ হৈছে ওপৰত আপোনালোকে যদি হয় দিয়ে আপোনালোকে তেনেহ'লে ছেকেণ্ডটোৰ ক্ষেত্ৰত খটোৰ ক্ষেত্ৰত আপোনালোকে যদি সেই ঠাইত নতুন গছপুলি ৰোপণ কৰাইছেনে সেইটো কোনো ধৰণৰ আপোনালোকে তাত টিকমাক দিয়াৰ প্ৰয়োজন নাই

আপোনালোকে বাইছ নম্বৰটো পুঁজিৰ দ্বাৰা গ্ৰহণ কৰিবলগীয়া অৰ্থনৈতিক কাৰ্যকলাপ সেইটো আপোনালোকে কিটো হয় আপোনালোকে সেইটো তেনেদৰে লিখি দিব সেইটো ক্ষেত্ৰত আপোনালোকৰ কি দিছিলে আপোনালোকে গটাৰী দিলে গটাৰী পিগাৰী দিলে পিগাৰী তো আপোনালোকৰ সেইখিনি ক্ষেত্ৰত তাৰপৰা ডিক্লেৰেশ্যন ফৰ্মখনত আপোনালোকে গমেই পালে ডিক্লেৰেশ্যন ফৰ্মখন কেনেদৰে পূৰ্ব কৰিব লাগিব আৰু আপোনালোকৰ আহি গ'ল সংকল্প পত্ৰ সংকল্প পত্ৰত আপোনালোকে সাখী চহী কোনে দিব এতিয়া বহুতে কৈ আছে যে সাখী চুহীটো কেনেকুৱা হ'ব বা কোনে দিব বা কি হ'ব সেইটো কি ল'ব এতিয়া হাঁহী চহীটোৰ ক্ষেত্ৰত বহুতে বহুত ভাগে কৈ আছে যদি আপোনালোকৰ গোটৰ মেম্বাৰ হয় তেনেহ'লে আপোনালোকক গোটৰ প্ৰেছিডেণ্ট ছেক্ৰেটেৰীয়ে দিব আৰু যদি আপোনালোকে গোটৰ প্ৰেছিডেণ্ট চেক্ৰেটৰী হয় তেনেহ'লে আপোনালোকে কোনে দিব আপোনালোকৰ সখী বাইদেউসকলে দিব ত' সেইখিনি ক্ষেত্ৰত যদি আপোনালোকৰ কনফিউজ হৈ আছে এতিয়াও তেনেহ'লে আপোনালোকে ফৰ্মখন যেতিয়া জমা দিবলৈ যাব তেতিয়া আপোনালোকে সেইখিনি আপোনালোকে পূভ কৰি দিব যাতে কোনো ধৰণৰ আপোনালোকৰ ভুল নহয় আৰু যেতিয়া যি সখী বাইদেউসকলে ক'ব যে হাঁহী চহীটো কোনে দিব লাগিব বা কেনেকুৱা ধৰণৰ কি হয় তেতিয়াহে আপোনালোকে পুভ কৰি দিব এতিয়া আপোনালোকে সেইটো আপোনালোকে অপশ্যনটো আপোনালোকে খালী ৰাখিব যিহেতু আপোনালোকৰ জাষ্ট এটা সেইখিনিতে আপোনালোকৰ কি হয় সেইটো আপোনালোকৰ অলপমানে ঠাই সেইখিনি আপোনালোকে চহীটোহে জাষ্ট কৰিব লাগে আৰু ডেটটো লিখিব লাগে তেতিয়া আপোনালোকৰ সকলোখিনি সুবিধা হৈ পৰিব আৰু লগতে সুধি আছিলে যে আপোনালোকৰ অমিত বিষৰ ফটো অমিত বিষ ফটো ৰিচেণ্ট আপোনালোকে মাৰি দিব যাতে আপোনালোকৰ তাৰিখটো ওলাই থাকে এতিয়া গছপুলিটো জীয়াই আছে নে নাই ত' তেনেক তেনেখিনি কৰিলে আপোনালোকৰ অমিত বিষৰ ফটো হৈ যাব আৰু কেমেৰাটো আপোনালোকে জি পি এছ কেমেৰাৰ ব্যৱহাৰ কৰিব ত' সেইখিনিয়ে আছিলে ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুতে বেছি ধন্যবাদ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় আজিলৈ ইমানে আপোনালোকে ফৰ্মখন ভালদৰে পূৰ কৰিব